ছাৰ মই নৱজিত চহৰীয়া তো আপোনালোক সকলোৱে গমেই পাইছে যে মই ইতিমধ্যে এটা ডাঙৰ ক্ৰাইম কৰি পেলালোঁ তো মই ভবা নাছিলোঁ যে এনেকুৱা কৰিলে এনেকুৱা হ'ব তো মই নিউজ বহুত কমকৈ চাওঁ যাৰ কাৰণে আজি গম নাপালোঁ যে ৰঘুপতি চিনেমাখন ইউটিউবত আপলোড কৰাৰ কাৰণে যে আজি মোৰ কেছ হ'ব বা জেল হ'ব তো মই ভবা নাছিলোঁ এনেকুৱা হ'ব বুলি আচলতে মই এনেকুৱা কৰাৰ কাৰণ এটাই তো মই মানে মোৰ ইউটিউব চেনেলটো গমেই পাইছে যে ফিউচ ইউজ নাহে আপোনালোকে হয়তো নিশ্চয় চাইছে মোৰ ভিডিঅ'বিলাক এতিয়া চেনেলটো চাইছে আপোনালোকে হুঁচৰি মই গম পাইছোঁ কিন্তু তাতে দেখিছে আপোনালোকে ফিউজিউজ একো নাহে তো মই ফিউজৰ আশাতে মই চিনেমাখন মানে ভিডিঅ' কৰি আপলোড কৰিছিলোঁ ত' বেলেগ একো কৰো কাৰণ নাই আৰু মই সৰু ল'ৰা ইমান মোৰ কোনো ডাঙৰ মানুহৰ লগত হাতোঁ নাই বা কাৰো লগতে একো নাই মোৰ বা লগৰ লগতে যি কৰোঁ ত' মই চিনেমাখন ড্ৰিম হলৰ পৰা মই চাব যাই কিনে ভিডিঅ' কৰি আনিছিলোঁ হয় তো মই ঘৰৰ মানুহক দেখাম বুলিয়ে ভাবিছিলোঁ কিন্তু লগবিলাকে ক'লে যে ইউটিউবত আপলোড কৰি চা ভিউ যাই ফু বা কিবা হ'ব এনেকৈ কৈছিলে তো তাৰ কাৰণে মই লগৰবিলাকৰ কথা শুনি যোৱাকালি মই প্ৰথমতে মই আপলোড কৰিছিলোঁ আনলিষ্ট কৰি থৈ দিছিলোঁ যে কোনোৱে যাতে নাপায় তো মানে যিবিলাক মোৰ লগে চোৱা নাই তেওঁলোকে চাব আৰু তাৰপিছত তেনেকৈ থৈ দিছিলোঁ কিন্তু লগবিলাকে যোৱাকালি ৰাতি ক'লে যে দি চাওঁ একো নহয় তো মই তেনেকৈ পাব্লিক কৰি দিলোঁ ইয়াৰ কাৰণে ৰাতিটোৰ ভিতৰতে এইবিলাক হ'ল আৰু মই নিউজ বহুত কমকৈ চাওঁ আৰু গম পোৱা নাছিলোঁ যে এনেকুৱা চিনেমাখন ইউটিউবত আপলোড কৰিলে বা পিন্ধি কোনো ছ'চিয়েল মিডিয়াত আপলোড কৰিলে জেল হ'ব পাৰে কিবা এইবিলাক মই একো গম পোৱা নাছিলোঁ গম পোৱা হ'লে মই এইটো ভুল নকৰিলোঁ হয় আৰু মোৰ কোনো ডাঙৰ মানুহৰ লগত বা কোনোবা কাৰো লগতে মোৰ একো হাত নাই মই নিজে খালি মই ফিউজৰ আশাতে দিছিলোঁ যাতে চেনেলটো অলপ ফিউজ অহা হওক বা দুই এটা ছাবস্ক্ৰাইবাৰ হওক সেইটোৰ আশাতে মই যি কৰিছোঁ আৰু মোৰ বেলেগ একো লক্ষ্য নাই চিনেমাখন আপলোড কৰাৰ কোনো উদ্দেশ্য নাই তো মই মোৰ ভুলটো স্বীকাৰ কৰিছোঁ আৰু এতিয়া মোৰ ভিউজ কেইটা আহিছে আপোনালোকে নিশ্চয় গমেই পাইছে ষাঠিটামান ভিউজ আহিছে ষাঠিটামান মানুহে চাইছে নেকি মোৰ স্ক্ৰীণশ্বটটো মাৰি থৈ দিছিলোঁ মই বাৰু ষাঠিটামান মানুহে চাইছে ষাঠিটা মানুহক দেখুৱাব দেখুৱাব গৈ পেলাই এতিয়া মই এনেকুৱা কেচ হৈ গ'ল এতিয়া আপোনালোকে গমেই পাইছে তো ভবা নাছিলোঁ এনেকুৱা হ'ব বুলি তো আৰু মই গোটেই দুখীয়া ঘৰৰ ল'ৰা তো আপোনালোকে গম নাপায় হয়তো মোৰ ভিডিঅ'ত চালে গম পাব আমাৰ ঘৰৰ অৱস্থা কেনেকুৱা বা কি তো এতিয়া নাজানো মোৰ কি হয় আপোনালোকে পাৰিলে মোক ক্ষমা কৰি দিয়ক এনেকুৱা ভুল মই আৰু জীৱনত কেতিয়াও নকৰোঁ আৰু মই ইউটিউব একদম ট'টেলি মই বাদ দিলোঁ আজিৰ পৰা কেতিয়াও ইউটিউবত ভিডিঅ' নবনাওঁ